যদি আপোনালোকে স্বচ্ছ ভাৰত মিছন গ্ৰামীণৰ আণ্ডাৰত 2023 আৰু 2024 বৰ্ষত আপোনালোকে চৰকাৰী লেটিনভাৱে এপ্লাই কৰিছে, তেন্তে আপোনালোকে এই ভিডিঅ'টো বহুত এটা ইম্পৰ্টেণ্ট ভিডিঅ', বহুত এটা ভাল ভিডিঅ', বহুত এটা হেল্পফুল ভিডিঅ' হ'বলৈ গৈছে। কিয়নো এতিয়া আপোনালোকে এখন লিষ্ট প্ৰকাশ পাইছে, যি লিষ্টটো আপোনালোকৰ পঞ্চায়তৰ পৰা চেক কৰিব, কিছুমানে আপোনালোকৰ অনলাইনৰ জৰিয়তে চেক কৰিব পাৰিব। এতিয়া আপোনালোকে এই লিষ্টটো চেক কৰিব যে আপোনাৰ নামটো আছে, যদি নামটো থাকে তেওঁ কিস্তি 9000 টকাটো আপোনালোকৰ ডাইৰেক্ট বেংকলৈ সোমাই যাব। এতিয়া আপোনালোকৰ লিষ্টখন কেনেকৈ চেক কৰিব পাৰিব হবেক মই আপোনালোকক দেখাই দিম। তাৰ আগত আপোনালোকৰ সৰু এটা ৰিকুৱেষ্ট জনাইছোঁ, আপোনালোক যদি এই চেনেল প্ৰথমবাৰ আহিছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, ভিডিঅ'টো এটা লাইক কৰিব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰিব নাপাৰিব। কিয়নো যেতিয়াই মই এনেধৰণৰ ইনফৰ্মেটিভ ভিডিঅ' মই আপলোড কৰিম, সেই ভিডিঅ'টো আপোনালোকে লাভ কৰিব পাৰিব। এতিয়া আপোনালোকে আপোনাৰ মোবাইলত যিকোনো এখন ব্ৰাউজাৰ অপেন কৰিব, অপেন কৰি তাৰ ছাৰ্চ ছাৰ্চ কৰিব, এইদৰে SBM বুলি লিখি জাষ্ট আপোনালোকে ছাৰ্চ কৰি দিব। ছাৰ্চ কৰাৰ লগে লগে প্ৰথম যোনটো লিংক আহিব স্বচ্ছ ভাৰত মিছন বুলি, এই ফোনটোতে আপোনালোকে ক্লিক কৰি দিব। চাব পৰা আপোনালোকে স্বচ্ছ ভাৰত মিছনৰ অফিচৰ পৰ্টেলটো আহি গ'ল। তাৰপিছত আপোনালোকে তলফালে যাব, তলফালে গৈ ইয়াত এটা অপশ্যন চাব পাব, নাও ইয়াৰ স্বচ্ছ ভাৰত ডাটা, এই ফোনটোতে ক্লিক কৰিব। এই ফোনটোত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ এইদৰে আহি যাব। এতিয়া আপুনি ইয়াৰ পৰা আপোনাৰ তলত আহিব, তলত আহি আপুনি ইয়াত চাব পাব এটা অপশ্যন আছে MR13A এণ্ট্ৰি ষ্টেটাছ অফ নিউ হাউচ হোল্ড ইন SBM পাছ টু আছে যে, এই ফোনটোতে আপোনালোকে ক্লিক কৰিব। এই ফোনটোতে ক্লিক কৰাৰ লগে লগে এতিয়া আপোনাৰ ষ্টেটটো ছিলেক্ট কৰি ল'ব, আমাৰ আসামটো 4 নম্বৰ ইয়াত পাই যাব, আপোনালোকে আসামটো ছিলেক্ট কৰি ল'ব। ষ্টেটটো ছিলেক্ট কৰাৰ পিছত এতিয়া আপোনাৰ ডিষ্ট্ৰিক্টখন আহিব। এতিয়া আপুনি পুনৰ তলফালে যাব, তলফালে গৈ ইয়াত আপোনালোকে ডিষ্ট্ৰিক্টটো পাই যাব, আপোনাৰ যোনটো ডিষ্ট্ৰিক্ট হয় সেই ডিষ্ট্ৰিক্টো আপোনালোকে ইয়াৰ পৰা ছিলেক্ট কৰি ল'ব। ডিষ্ট্ৰিক্টটো ছিলেক্ট কৰাৰ পিছত পুনৰ আকৌ এইদৰে আহি যাব। এতিয়া আপোনাৰ যিখন ব্লক হয় সেই ব্লকখন চাব লাগিব। এতিয়া আপুনি এই ব্লকৰ পোনপোনে আপুনি ইয়াত যে চাব গৈছে সংখ্যাখিনি ব্লু কালাৰৰ, ইয়াত চাব আপুনি এণ্টাৰ্ড বাই ডিষ্ট্ৰিক্ট ব্লক এণ্ড এপ্ৰুভ এপ্লিকেশ্যন ফৰ চিটিজেন পৰ্টেল। এতিয়া আপোনালোকে যদি এই ব্লগৰ পোনপোনে আপুনি সংখ্যাখিনি চাব গৈছে, ইয়াত যদি আপোনালোকে ক্লিক কৰে তেন্তে আপোনালোকৰ এইদৰে আহি আছে, ডাউনলোড হৈছে বুলি দেখাব। চাওক এটা ওপৰত ফল্ডাৰ আহি যাব, ইয়াত সংখ্যাখিনি ক্লিক কৰাৰ লগে লগে ডাউনলোড বুলি আহে। কিন্তু ইয়াত কোনো ধৰণৰ ডাউনলোড হয় কিবা নাহে, আপোনালোকৰ লিষ্টখন নাহে, খালী খায়। এতিয়া যদি আপোনাৰ এই প্ৰব্লেমটো আছে তেন্তে আপোনাৰ যিখন পঞ্চায়ত সেই পঞ্চায়তলৈ যাব। এতিয়া সেই পঞ্চায়তলৈ গৈ আপোনালোকে ক'লে হ'ল যে আপোনালোকে কোনটো বছৰত এপ্লাই কৰিছে, সেই বছৰখন ক'লে আপোনালোকে এটা লিষ্ট ওলাই দিব, সেই লিষ্টত আপোনালোকে নামটো চাব। যদি নামটো চায় তেন্তে তেওঁলোকে সেই পঞ্চায়তৰ পৰা ভেৰিফাই কৰি দিয়ে। ভেৰিফাই কৰাৰ লগে লগে আপোনাৰ প্ৰথম কিস্তি 9000 টকাটো আপোনাৰ বেংকলৈ সোমাই যায়। এইদৰে আপোনালোকে অতি হয় যে এতিয়াই কৰি চাওক, লিষ্টখন মোবাইলতো চেক কৰি চাওক। যদি মোবাইলত হৈ আছে তেন্তে আপোনালোকে একো টেনশ্যন নাই, যদি মোবাইলত অনলাইনত কৰিব পৰা নাই তেন্তে আপোনালোকে গাঁও পঞ্চায়তলৈ গৈ চেক ইন কৰি এবাৰ চাওক।